নমস্কাৰ, আজি আপোনালোকলৈ আকলৈ আহিলোঁ এটা ধুনীয়া ৰেচিপি। আৰু আজি মই ভোল, বুট দালি আৰু শুকান মাছৰ ৰেচিপি এটা বনাম। আপোনালোকে চাই থাকক। প্ৰথমে ভোলখিনি ধুনীয়াকৈ একদম কাটি লৈছোঁ, মানে বাকলিখিনি এৰাই ল'লোঁ। আৰু এতিয়া ধুই ল'ম ধুনীয়াকৈ, একদম বঢ়িয়াকৈ ধুই মেলি সৰু সৰু পিচ পিচ কাটি ল'ম। আৰু যেতিয়ালৈকে মই কাটি আছোঁ, মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক আপোনালোকে আৰু লাইক কৰক। আৰু এতিয়া ধুনীয়াকৈ বুট দালিখিনি ধুই ল'ম। ধুই লোৱাৰ পাছত কুকাৰত বুট দালিখিনি দি অকণমান পানী দিম। পানী দি নিমখ হালধি অকণমান দি মই গেছ জ্বলাই কুকাৰটো বহুৱাই দিম। আৰু নাইকমেও 4টা চিটি দিবই লাগিব। এয়া শুকান মাছ লৈছোঁ মই, 2 বিধৰ শুকান মাছ আছে। আৰু ধুনীয়াকৈ ধুম শুকান মাছখিনি। প্ৰথমে পিঁয়াজখিনি কাটি লওঁ। পিঁয়াজখিনি কাটি লৈছোঁ। এয়া পিঁয়াজখিনি কটাৰ পাছত ধুনীয়াকৈ ধুই ল'ম। তাৰপাছত অলপ চাইছোঁ পিঁয়াজ কাটি মোৰ অৱস্থা চকুৰ পৰা পানী একদম ক'বই নালাগে। তাৰপিছত আকৌ গেছটো জ্বলাই আমি কেৰাহী পাতি দিম। কেৰাহী পতাৰ পাছত কেৰাহীটো অলপমান গৰম হ'ব। লগাইছে। এতিয়া মই অকণমান পানী দিম। পানী দি শুকান মাছখিনি ধুনীয়াকৈ গৰম পানীত অকণমান মানে ধুব লাগিব, ধুবই হয়, কিন্তু অকণমান মই হেৰি কৰি দিম আৰু গৰম পানী কৰি পিনে উতলাই দিম। তাৰপাছতে যিটো এনেকুৱা উতলাই দিলে গোন্ধটো গুচি যায়। আৰু আপোনালোকে দেখিছে মই এয়া বুট দালি বইল কৰি থৈ লৈছোঁ। আৰু শুকান মাছ ধুই পখালি ৰেডি। আৰু মোৰ হাজবেণ্ডে আনিছিলে লেচু, তো আপোনালোকে দেখুৱাই দিলোঁ অকণমান। আৰু এতিয়া কেৰাহীত তেল দিছোঁ। শুকান মাছখিনি অকণমান ভাজিব লাগিব, বেছি নহয়, অলপ অলপ ভাজি। তাৰপাছতে আমি যিটো ভোল কাটি থৈছিলোঁ সেইখিনি এড কৰি দিম ইয়াত। এড কৰাৰ পাছত ভাজিম। যেতিয়ালৈকে ভোলৰ পানীখিনি এৰি নিদিয়ে তেতিয়ালৈকে ভাজিম। আৰু পানীখিনি অলপ শুকোৱাৰ আৰু হেৰি হ'ব লাগিব, শুকাব দিব লাগিব পানীখিনি। আৰু পিঁয়াজটো দি দিলোঁ মই ওপৰেদি। পিঁয়াজটো ওপৰেদিয়ে দিব লাগে, বা আপোনালোকে ভাজোঁতেও পিঁয়াজ যেতিয়া তেল দিছে তেতিয়া মানে ফোৰণ হিচাপে দিব পাৰে। ধুনীয়াকৈ ভাজি লৈছোঁ। ভাজি লোৱাৰ পাছত পানীখিনি অলপ শুকান হ'লে আমি বুট দালি দিম। আৰু প্ৰথমে মই হালধি দিলোঁ আৰু নিমখটো মই আগতে দি দিছিলোঁ, আপোনালোকক দেখুৱাবলৈ পাহৰিলোঁ। এয়া মই বুট দালিখিনি দি দিছোঁ। বুট দালি দিয়াৰ পাছত ধুনীয়াকৈ একদম ধুনীয়াকৈ ভাজিব লাগিব। আৰু এতিয়া আৰু একো এড কৰিব নালাগে, ইয়াত ধুনীয়াকৈ ভাজিলে হ'ল। শুকাই যোৱালৈকে ভাজিম। আৰু এয়া তৰকাৰী ৰেডি হ'ল, খাবলগীয়া হৈছে।